কি হইছে পড়বা খোজা কি মুর ঘুরাই প্রথম দিনেই অবস্থা বেয়া সব চার্জ দিয়া আরম্ভ হৈ গল ট্রিপ স্টার্ট হৈ গল দুটামান ভিডিও ধৰি মোৰ অলপ জস কমিছিল জস তো বৰাব লাগিব ট্ৰিপৰ কাৰণে জস বৰাব লাগিব জস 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 পেকিং চলছে ইফালে পেকিং পেকিং চলছে ইজে পেকিং পেকিং জস বৰাব লাগিব জস বৰাব লাগিব জস ইফালে বাই বাইদেউ পেকিং কৰি আছিল মানে পেকিং কৰিবৰ কাৰণে মানুহ লৈ আহিছোঁ পেকিং কৰক দে মোৰ জাগি হ'ম পেকিং কৰক অ জস বাঢ়িছে না হা দে কল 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 ভাস্কৰ নহ'লে এতিয়া দেখছা কালি যাম ত্ৰিপদ আৰু নৱস্মিতাই ইফালে কি লগাইছে ৰেহা আরে এনকে না খাই আয়া ভালে হয়েছে না তোমার কাম তাই করছে এই এই এলাম বাইছে উঠা উঠা এলাম বাইছে যা পায়খানা যা পায়খানা যা হাক বাজা যা রাতি দুটা বাজাত এলাম দি থয় ওই মুখত কি লৈ জ্বর নিজৰ মুখত লাইট মাৰি মাৰি মৰি থাক আৰু কি কৰা ৰাতি দুটা বজাত এলাৰ্ম দি যে মানে উঠাই দিয়া শুইছোঁ এই ডেৰটা বজাত দুটা বজাত উঠাই দিছা পুৰা এক্সাইটেড হৈ আছোঁ জানে না ট্ৰিপটোত যাবৰ কাৰণে আৰু এইবাৰ ট্ৰিপটোত এটা পুৰা আনকমন বস্তু লৈ আছোঁ মানে এটা মজাৰ বস্তু ফাৰ্ষ্ট টাইম ইউজ কৰিম দিব বহুত কামত দিব বিৰাট আনকমন বস্তু চাওক মই কিনিব গৈছিলোঁ যোৱাকালি দেখাই আছোঁ আইছোঁ বিজয় ট্ৰেডাৰ্ছত আৰু এইবাৰ না আমাৰ ট্ৰিপত এটা আনকমন বস্তু লৈ যাম মানে ইলেক্ট্ৰনিক বস্তু দেখাই আছোঁ আহক এই বস্তুটো নথকাৰ কাৰণে না বিৰাট প্ৰব্লেম হয় এইবাৰ এইটো লৈয়ে যাম হেল্ল' হেল্ল' হিয়াল বেটা এই হিয়াল বেটা ক'ত আছা হেল্ল' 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 হিয়াল বেটা টু ৰিপৰ্টিং এই গুটখা কিনা বাদ দিয়া কোন পাণ দোকানত গুটখা কিনি আছা সোনকালে আহা তো এই বস্তুটো এইবাৰ বিৰাট ইম্পৰ্টেণ্ট একচুৱেলি এই বস্তুটো অনলাইনতো পোৱা যায় কিন্তু আমাৰ দাদা আছে বিজয় ট্ৰেডাৰ্ছ দোকানখনৰ মালিক তেখেতে মোক এবাৰ ইউজ কৰিব দিছে লৈ যাওঁ এইটো এইটো দি যি জমনি জমনি কৰিম না সম্ভৱ আৰু এই ট্ৰিপটোৰ কাৰণে না মোক মানে ভিডিঅ'বিলাক যে কৰোঁ মোৰ মেমৰি কাৰ্ডত মেমৰিৰ ঠাইয়ে নহয় জানো অলপ যাব খৰচ উপায় নাই মিনিমাম 22,000ৰ পৰা ষ্টাৰ্ট কৰি লেপটপ আমি প্ৰাউডলি কৈ আছোঁ টিল 3.8 লাখ লোকে মানে পাৰ এটা লেপটপ আমি হাইয়েষ্ট সেল কৰিলোঁ বহুতখিনি কৈ দিলোঁ দেই ডিস্কাউণ্ট পামে খাটাং পাম ডিস্কাউণ্ট এই স্মাৰ্ট ৱাচৰ পৰা আৰম্ভ কৰি হেডফোনৰ পৰা আৰম্ভ কৰি কেমেৰা কেমেৰা এক্সেচৰি চব পাব আৰু এটা মোৰ বিৰাট ডাঙৰ সপোন আছে কাৰণ মই ইউটিউবৰ যে ওপৰত ৰুম বনাইছো না তাতে না দীঘল এনেকুৱা কম্পিউটাৰ কিবা ৰাখি এনেকুৱা গেমিং চেয়াৰ ৰাখি গেম খেলিম এডিটিং কৰিম পুৰা এনেকুৱা ডাঙৰ ছেটআপ ৰাখি কিমান মান পৰিব মোটামুটি 1.5 লাখৰ ওচৰত পুৰা ছেটআপটো 1.5 লাখৰ কম্পিউটাৰ আৰু অলপ কেইবছৰমান লাগিব ইয়াতে একেলগে এডিটিং গেমিং আৰু চিনেমা চিনেমা চাই একেলগে কৰিব পাৰি তিনিটাতে বেলেগ বেলেগ কাম কৰিব পাৰি মজা হ'ব দে এই বস্তুটো সবচে ইম্পৰ্টেণ্ট ভাই কাৰণ ঘৰত গাড়ী কিনিছোঁ দুখন দুখন বাইক আছে মোৰ মোৰ CCTV কেমেৰাটো মই ট্ৰিপৰ পৰা আহিয়ে লগাম কম্পিউটাৰ এছেম্বলিঙে হয় মানে 1 TV লৈছোঁ আপোনাক ইমান দোকানৰ কথা কৈ দিলোঁ অলপ ডিস্কাউণ্ট হ'ব লাগিব আৰু এটা কাম কৰোঁ মই এড্ৰেছো কৈ দিওঁ দোকানটোৰ দোকানটো একচুৱেলি আছে আপোনাৰ বড়ো বজাৰ ইউনিয়ন বেংক ইণ্ডিয়াৰ লগতে আছে কণ্টেক্ট ডিটেইলছ মই ডিস্ক্ৰিপশ্যনত দি দিম তো ফাইনেলি ডিস্কাউণ্ট পালোঁ আৰু দিয়ক আৰু ইফালে গাড়ীত পুৰা হেল্ল' অসম ষ্টিকাৰ লগাই দিয়া হ'ল হেল্ল' অসম দুই চাইডে লগতে ওম গণ গণপতায় নাম আমাৰ গণেশ বাবাক লগাই দিছোঁ তো আমি ৰেডি ৰেডি হেল্ল' অসম হেল্ল' অসম ইয়েছ পুৰা জছত ৰেডি হৈ গ'লোঁ কিন্তু এতিয়াও কমপ্লিট ৰেডি হোৱা নাই ৰ'ব যি পাউডাৰ লগাইছা পেচা বস গা বাবা কিয় এইবিলাক আনব লাগে কোৱাচোন মা এনেকে কয় কিয় আনব লাগিছিল এইবিলাক দৰকাৰ নাছিল না নীতিশান ভাইটিয়ে লৈ আহিছে ধন্যবাদ ধন্যবাদ তো আগফালে দেখিছে গাড়ীত গামোচা লগালো আৰু লগতে আমি হেল্ল' ৰাজবংশীৰ আংচা বৰৰ আৰনাই আৰু অসমীয়াৰ গামোচা পিন্ধি এই তিনিখন পিন্ধি আমি সদায় বাহিৰতো যাওঁ মানে লাডাখত যাওঁতেও এনেকৈ গৈছিলোঁ আমি তিনিটা আমাৰ জাতিৰ প্ৰতীক লৈ সদায় যাওঁ আমি হেল্ল' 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 এই সোনকালে কৰা না সোনকালে কৰা হেল্ল' কিয় দেৰি কৰি আছা আমাৰ লগত আৰু এজন যাব মানে মোৰ বন্ধু এজন যাব হেল্ল' ঐ আহা কিমান আৰু গুটখা চবাই থাকবা আহা হেল্ল' হেল্ল' মই কেতিয়া গুটখা চবালোঁ আপুনি কওকচোন এনেকৈ কৈ আছে মানুহৰ ওচৰত মোক বদনাম কৰি আছে আপুনি তো এইজন বন্ধু তো মোৰ লগত ভিডিঅ'তে
taro video baba Gulzar EXO boli to moja description link thakbo apnalage jai ओ मेरे रांझे बता दे मेरी गड़बड़ी कर ले मुखबरी ना कर जोरा जोरी ऐसी प्रीत मेरी है निगोड़ी चुलबुली करे जो झक जोरी एटीएम और एटीएम टू दिया एटीएम टू अरे ओलाई सुता हो गोसरुता हो ओ अच्छा ओलाई सा निकी आरो इफाले पूरा रेडी आमुटे सारी हजार टका मानो तेल भराइलो যেটো আজি ডেস্টিনেশন হল আমার তেজপুর কটকট যাও কটকট না যাও আপনালকে সাই থাকিব আর যদি সাবস্ক্রাইব করা নাই আপনালকে এটা লগে চ্যানেলটো সাবস্ক্রাইব কৰি দিবা আর আমাক 200 ক কৰি দিব হনকালে তো ইয়াতে লড়া ৰখি আছে আমাৰ কাৰণে আমাৰ বন্ধু বিলাক ৰখি আছে আল্লাহ এইটো তা মাম ভিডিও হইতে আমি আপনালোকৰ সৈতে স্বাগতম জনাই আৰম্ভ কৰিব আহিছো আমাৰ ভিতৰতে বেলা নয়ন পুরা জোশিলা আর আজি যাত্রা হব করপরা বঙ্গাইগাঁওর পরা सूरज की किरणें आने दे आने ए कितना सोता है अरे की घुमाबाई ने देखुनी तो किमान घुमा दिम आरो अमर लगत आमी इटालीर परा रेसिंग गाडी सोलवा मानु लई आइसे एजन पुरा अमर विराज भाई आरो इफाले अमर बक्सार परा नितुल भाई आइसे दे बहुत एक्सपीरियंस राइडर होय हेलो हेलो स्कॉट सैटरडे टेम्पो जाय आसे गाली बारी दिया स्पीड बढाइसे हेलो स्कॉट स्कॉट सॉरी सर सॉरी আমি টেম্পো খান উঠাই আছো হেলিকপ্টার আহি আছে বেকআপৰ আপোনাৰ কাৰণে স্যার সাইডে সাইডে টেম্পো ট্ৰাক আহিলে একদম লগে লগে গালি মাৰি দিবা কে বুলি কবা কে কে বুজি পাইছা না ওকে আৰু মোৰ এস্কর্ট সাব আবে চল জানে দে জানে দে ও এজন লোরা আহি আছে দেখা পালো স্পেশাল লোরা হয় হ্যালো কম হ্যালো হ্যালো আউ লাগছে ভাই এই দে শুন দে এই যে লাগ তোমার কাৰণে কি নাম ভাই নঞ্জতি শর্মা এ মই দেখো এ তুমি আর মই কে বরিয়া বরিয়া লখ ও জস জস সসারে বহুত থ্যাংক ইউ আরে মই ধন্যবাদ জানাব লাগে আর ভাল লাগে না ভিডিও পর ভাল লাগে একদম সসা ইনস্টাগ্রামর এ আইডি আহি আছে আপনালকে প্লিজ ফলো করিব সিকিউরিটি পাইকার গসি পাইছো সা খাব লাগে পিছফালে পিছফালে গার্ড দিব হ্যাঁ গাড়িখন প্রণীতাত আহি না এ রসগোল্লার সাইজ দেখলে আর জিভার পানি পড়ব লাগছে দেখছে জিভার পানি পড়ে দেখি বুঝা যায় যে বিরাট টেস্টি হবে জিভার পানি পড়ে ও আহি গল তার বমি হয় তথাপি এই যে ছানার বস্তু তাই খাই এটা গাড়ির জুড়ি লেত্রা করবা লাগে ভাই নিজে বমি ন হয় এনি টাইম মই মেডিসিন খাই আইছো বারে বারে কিও কই থাকা তুমি দিখন কইছিল অলব লাগ খালি পেটে যাম নি লাগি আছে বলি কইছিল দিখন গাড়ি এনি কইছো তোমার আগিয়া বাপা কি ডাঙর পড়থা হে খাইগা ये खाने से पूरा पेट भर्ती हो जाएगा हाथर पैसा बासी गेल हाथर पैसा बासी गेल अकमान दाली लागिसिल बैदो दाली दाली पुना पैसे दे पैसा न लगे ना बैदो इतु फ्री सा खाई ओलाल हां साबा
প্লাস্টিকত কৰিবা কিন্তু লাগলে নকৰু মই আৰু ইফালে মিঠাই লৈ আইছো কাৰণ ইফালে আমাৰ ৰঙিয়া স্বাস্থ্য হস্পিটেলৰ অসৰত আমাৰ এজন ভায়েক আছে চিনময় তো বাইহাটা ক্ৰস কৰিলো আমি আৰু একদম তেজপুৰ পাম আৰু আৰু ইফালে এজন কণমানি লৰা আহিছে কিনা হেল্লো খ নমস্কাৰ মোৰ নাম শ্ৰী ঋষিকেশ দেৱা এতিয়া মই অলপ তো কেসা লাগ রহা হাই আচ্ছা লাগ রহা হাই আচ্ছা লাগ রহা হাই পিছফালে আহি গেলু আর পোলিওর অবস্থা বেয়া আর মাথা ঘুরু আরম্ভ হইছে তাই বমি বমি লাগছে মোর পেট ফুটুক ফটাক লাগাইছে ফুটুক ফটাক ফুটুক ফটাক আরে পনিতা ইমান ডাঙর পর থাকান খাই দিলু না সেই কারণে লাগছে পেট যে ফুটুক ফটাক আরম্ভ হইছে এই দুই পেটলা বহিলে সবচুন মোর গানে জাগাই নহয় সঙ্গম খাবার আছো সঙ্গম গাছখানি গুছাবা লাগিল ভুটুক ভাটাক লাগছে লাগাইছে যে পেটটা কি পালে বাবা এ মঙ্গলদৈ পাম আৰু ৰ অলপ পাদি আহো মোৰ বিৰাট পাটা লাগছে তোমাৰো লাগছে কি এ ফাইনালি লগ পাই গলো নয়নদা বিৰাট গেছ হৈ গৈছে রে তো মঙ্গলদৈৰ পৰা এতিয়া সিধা তেজপুৰ আৰু ৰাস্তাত আৰু ভাই বন্ধু লগ পাব পাৰো আজি মানে সবে জজ ভরাই দিয়েছে আর ও জগে তানে পে তানে দে উনকি সুনে না দেখো সাবন আয় রে মন হাসায় মিতবা আর সারি উমর না গবা দে মিতবা আর মঙ্গল দুই এটা বেলেক বস্তু দেখাবা লৈ আইছো এই ভয় লাগে রো হে বাবা মা ভয় খায় গণপতি বাপ্পা মোরিয়া আ লৈছে ও আৰু বহি গৈছে দে বহি গৈছে অ কোনা যাবা কি পল্লু হে পল্লু ও উঠলো দিয়ক क्यों सोचे बादल खरे हैं जबकि वो तो रुके हैं क्योंकि बारिश तो आनी है मजा मजा लगे असलके किंतु ना खुंग भी लगना कोट बिंदिया से कम पैसे बेहा बिंदिया से समझ रहे हो समझ रहे हो ओ मैया मनोज बाबा धन्यवाद ओ बाय बाय हेलो खम आरो जी हुं बिनसे ना टिकट দু ঘন্টা রকিছো নয়নদার কানে জেপি মার কানে বোর কানে উলাই গো লাগে মঙ্গলদৈ জিন্দাবাদ মঙ্গলদৈ জিন্দাবাদ হ্যালো হ্যালো বাপরে 200 কো লাগে টেবেলা নয়নদার চ্যানেল 200 কো লাগে বো ভালে হরিয়া হরিয়া আপনা মই মেসেজ করি আছিল কে তোমা লকে মনে মনে বক মেসেজ করা তার মানে তুমি মনে মনে মেসেজ করা আমি ইনস্ট্যান্ট মেসেজ করি আছে স্টোরি দিছো মেসেজ করিবই না কিমান হাগা লাগা হে কে হ্যাঁ হাগা লাগা হে হাগা নাহি টয়লেট লাগা হয় হ্যালো খ তোমার বমি লাগছে না হ্যাঁ হ্যাঁ বমি সামি করে দিও ফ্রেশ হয়ে যাও তুমি কি মানে মানে হয়ে ঘরে বমি করি আহা পলিও হ্যালো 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 নমস্মিতা বুয়ারি বাথরুম হয় না আও ঢেকি দে ঢেকি দে ঢেকি দে মা ঢেকি ঢেকি মারি আছে দেখছে বাহ তুমি বেশি না খাবা এ বমি হবো মোর পেট তো গরম গরম লাগিয়েছে ও আপনি ইনে বহুত কি দাদাত কে বহুত কি কইছো ঘরে এনে কে ব্যাং খালি খায় হ্যাঁ ব্যাং খালি খায় ব্যাং খালি খাও একদম কি বমি কইছে এটা কি কইছে কুশে কইছিল কুশে কইছে খাবো দিয়ে এ হ্যাঁ মোর বদনাম সারিও ভালে হই গেছে জ দরথা ওহি হুয়া দলগাঁওর পরা আহিলু আর এটা কইয়ে আছিলু মই তাইক পানি পানি তো লৈ পানি পানি লৈ আছোঁ পানী লৈ আছোঁ বেছি নকৰবা দুৰ্বল লাগিব তাইৰ গাড়ীত উঠিলেই অৱস্থা বেয়া হৈ যায় প্ৰথম দিনাই অৱস্থা বেয়া কি হৈছে পৰবা খোজা কিয় মূৰ ঘূৰাই প্ৰথম দিনাই মানে তাইৰ তেজপুৰ যায়েই পোৱা নাই গোটেই অসমখন ফুৰবা লগা আছে অলপ বহা ইয়াতে বহা একদিনতে এই অৱস্থা আৰু তো আছে কেইটা দিন কেনেকৈ যে পাৰ হ'ব ভগৱানে জানে হেল্ল' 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 সিকিউৰিটি হ্যাঁ স্যার হ্যাঁ বলি পলিও বেহুস হ গিয়া এম্বুলেন্স আহিয়ে হেলিকপ্টার এম্বুলেন্স আ রে সালা তোমার হেলিকপ্টার কিমান দূর উপরৰ পৰা উৰি আছে বে মোৰ সিকিউৰিটিয়ে নাই আৰু লাগিছে নেকি হ্যাঁ তেজপুৰ তো বাবা দিয়া বা হোটেলত যাই কৰবা দে দুই তিন কেজি বমি
লাগা নাই মোর তো হনিতপুর সমালু আমি আয়ং মজাং না মজাং আর জার তাতে আইছিল হাইটি তাতে ট্রিনন ভাইটি বড় হয় নবস্মিতা ইয়াতে ফ্রেশ হক নবস্মিতা যেটো অল মুর ঘুরাই আছে অল গাটো বে অল মুখাত দুই আমি তেজপুরত যাও ওয়েলকাম টু তেজপুর ইয়েস ওয়েলকাম ওয়েলকাম টু তেজপুর মজা মজা ফাইনালি চিত্র লেখা উদ্যান তেজপুর সমালু দিও হ্যালো হ্যালো হাবিবি কাম টু তেজপুর তেজপুরের কাপল আমাক লগ ধরিব আইছে ডিউটি ছুটি মারি দিছে দিয়ক তেজপুরত ইমান মানুহৰ মৰম পাইছো বাপৰে আপোনাক বহুত ভাল লাগিল লগ পাই আৰু ইনষ্টাগ্ৰামত বহুত মেছেজ আছে আপুনি ৰিপ্লাই নিদিয়ে হাই কি কৰিম মেছেজ বেলেগেও চেক কৰে ন তাই চেক কৰে ন হে কিয়ে কি পাদা যে তোক ঠিক টাইমতে কেমেৰা অন কৰছো এই যে আজি ৰাস্তাত কিমান মৰম চাও Bye-bye.